সোণেৰে সজোৱা পজা জহি খহি যায় কোনে আজি সাজিবহি পাৰিব দুনাই দীঘলীপুখুৰীৰ পাৰত মাছ লিখা জুবিন গাৰ্গৰ অভিনৱ প্ৰতিবাদ লগত সহযোগী অনুৰাগী কাষতে প্ৰতিবাদকাৰীৰ ৰূপত পত্নী গৰিমা শইকীয়া গাৰ্গ গীটাৰত জংকাৰ তুলি শতিকা পুৰণি বৃক্ষকতাৰ বিৰোধিতাৰে জুবিন গাৰ্গৰ নেতৃত্বত এদল শিল্পীয়ে মাছ লিখা ঐতিহ্যমণ্ডিত দীঘলীপুখুৰীৰ পাৰত এইদৰেই সাব্যস্ত কৰিলে গীত কবিতাৰে প্ৰতিবাদ কাৰো সহায় নিবিচৰাকৈয়ে নিজ শক্তি সামৰ্থ্যৰে মহিমামণ্ডিত হৈ থকা এই বৃক্ষকুলৰ অধিকাংশই গৰকিলে দ্বি শতাধিক বছৰ প্ৰতিবাদস্থলীৰ পৰা জুবিন গাৰ্গে ক'লে আমি বিপ্লৱ কৰিম ডোণ্ট গ' ফৰ ইট সেইটো বিজেপি চৰকাৰ হওক কংগ্ৰেছ হওক আই ডোণ্ট কেয়াৰ কথাটো হ'ল আমি এইটো বিচৰা নাই ইউ কেনট ডু ইট যি মন যায় তাকে কৈ থাকিলে নহ'ব নহয় যোনে নহওক মই গছ ৰক্ষা কৰি আছোঁ গছ ৰুই আছোঁ আমাৰ গোটেই ফ্ৰেণ্ড ক্লাবে আমি আমি প্ৰত্যেক বছৰ আমি 5000 গছ ৰুওঁ আই চেলেঞ্জ মোৰ লগত আহক ডাটছ ইট বিপ্লৱ কৰিম চৰকাৰৰ এই হঠকাৰী সিদ্ধান্তৰ বিৰোধিতা কৰি জুবিন গাৰ্গে আকৌ ক'লে যদি চৰকাৰে নুশুনে মই জেং কৰিম য'ত গছ লাগে তাত গছ কাটি আছে য'ত গছ নালাগে তাত গছ ৰুই আছে ফ্ৰী চাউল দি আছে আৰু কম নেকি মুখখন মেলিলে বৰ বেয়া কিন্তু মই ডোণ্ট ডু ইট আমি ভিক্ষাৰী নহয় কিন্তু উই হেভ লেণ্ড উই হেভ ট্ৰিজ উই হেভ হিলছ উই হেভ ৰিভাৰ্ছ উই হেভ এভৰিথিং যদি নুশুনে মই জেং কৰিম ইফালে মুখ্যমন্ত্ৰীয়ে সামাজিক মাধ্যমত এই বিষয়টোক লৈ পুনৰ বিবেচনা কৰাৰ আশ্বাস দিছে যদিও চৰকাৰে লিখিত প্ৰতিশ্ৰুতি নিদিয়া পৰ্যন্ত নাগৰিক সমাজ আৰু ছাত্ৰ সমাজে প্ৰতিবাদ অব্যাহত ৰাখিব বুলি সকিয়নি প্ৰদান কৰিছে প্ৰতিবাদস্থলীতে অজস্ৰ লোকৰ স্বাক্ষৰ সম্বলিত এই বেনাৰখনত জুবিন গাৰ্গে লিখিলে ট্ৰী মাই লাভ উল্লেখযোগ্য যে প্ৰতি নিশা গছসমূহৰ সুৰক্ষাত ব্ৰতী হৈ আছে স্থানীয় অৰ্ধ শতাধিক জ্যেষ্ঠ নাগৰিকৰ লগতে ছাত্ৰ সমাজ বিৰোধী কংগ্ৰেছে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰিছে 7 পৃষ্ঠাজোৰা এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন ধাৰাবাহিক প্ৰতিবাদৰ পাছত মুখ্যমন্ত্ৰীগৰাকীয়েও সামাজিক মাধ্যমত গছ নকটাৰ আশ্বাস প্ৰদান কৰিছে লোক নিৰ্মাণ বিভাগে শীঘ্ৰেই উৰণ সেতুখন নিৰ্মাণৰ ক্ষেত্ৰত বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব বুলি আশাবাদী প্ৰতিবাদী জনতা ভিডিঅ' জাৰ্ণেলিষ্ট দিব্যবনীয়াৰ সৈতে দীপক ভূঞাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত